নাই তাই বিনামূল্যে কিয় মৰা খবৰ কৰিলি নিশ্চয় তাই মোৰ প্ৰাণৰ লুকুৱাই ৰাখিছ দেখা দেখা সব কথাবোৰ লুকুৱাই ৰাখিছ মই শপত খাই কৈছো মই এটাও মুদ্ৰা পোৱা নাই মই শপত খাই কৈছো মই এটাও মুদ্ৰা পোৱা নাই
এজন পুত্ৰ মোৰো আছিল। দৈৱৰ বিপাকত পৰি পত্নী পুত্ৰক হেৰুৱালো মই। মোৰ পত্নীৰ দৰে দ্বিতীয় পতিব্ৰত নাৰী মই আজিলৈকে নেদেখিলো। চান্দা, ৰাতি প্ৰায় শেষ হৈ আহিছে। পুৱাৰ আগতে ঘূৰি যাব লাগিব। যদি দয়া উপজিছে তোমাৰ অন্তৰ, সোনকালে দাহন কৰা। দিয়া দিয়া, সঠিক মোৰ ফালে দিয়া। Ukande hiya
পুত্র ভাই কখতে একদালি বৃক্ষ দুটি ফুল গ্রহ মিলে এটা হল দেবতার অঞ্জলি অন্তি ফুল কালতে ঘুরি পড়ে দুদিনতে পুথি করে পাই পদর ধুলি বিধি লিখে বিধাতা ও হরি নাগা কপালে
তোমাৰ ওচৰত শিক্ষা পাইছো। এতিয়া ব'লা পদুখালৈ গৈ তুমি ৰাজনীতিত কৰা আৰু মোক অপৰাধী নকৰিব বুলিব মই মাথো আজ্ঞাবাহিত নহয় দাদা আপুনি ঘূৰি গৈ পুনৰ ৰাজসিংহাসনত বিৰাজ কৰক মুনিব আপোনাৰ এই সৎকৰ্মত মহত্ব প্ৰকাশ পালে মুনিবৰ আপুনি নিজ কৰ্মৰ ফালে বহুতো কষ্ট ভোগ কৰিলে তাৰ বাবে মুনিবৰ মনত নকৰিব আপুনি ব'লা হৰিচন্দ্ৰ আমি এতিয়া যাওঁ নিজ ৰাজ্যলৈ। মই যে কীৰ্তন মুনিবৰ তোমাৰ সত্য ধৰ্মৰ পৰীক্ষাৰ হেতু মই ব্ৰাহ্মণৰূপে তোমাৰ পত্নী কিনিলো সত্যৰ মানুহ হৈ সত্যৰ পথত অপ্ৰয়াসে চিৰিয়া চন্দ্ৰ সূৰ্য উজ্জ্বল হৈ থাকে মানে পৃথিৱী তোমাৰ নামো উজ্জ্বল হৈ থাকে কাৰণ কৈছা সত্য সত্য তোমাৰ পত্নীছে সত্য তোমাৰ সত্য সত্য ধৰ্ম আগত ৰাখি বাহিৰা জগতত অধুনৈতিক সত্য দেখি ধৰ্মৰ বলে কলা পত্ৰিকা হৰিচন্দ্ৰ তোমাৰ সত্য ধৰ্ম পৰীক্ষাৰ হেতু মই তোমাক সন্তান তুমি ঘূৰি গৈ ৰাহুল ৰাজ্যলৈ মহাকাল শাসনত অতি অপ্ৰয়াসে দেৱৰা আমি যাওঁ স্বৰ্গ অভিমুখে আপোনালোকৰ আদেশ শিৰোধাৰ্য আপোনালোকৰ অহসভ্য অহলোহিত সমাজ মন্ত্ৰীবৰ সকলোৱে জনপ্ৰণিপাত জীব জীব চিরঞ্জীব যাওত চন্দ্র দিবাকর অশলাভ সতলক্ষ্মী সর্বকাল মে সুখম ভবা উদ্ধাসকল ৰাজা হৰিচন্দ্ৰ তুমি সত্য ধৰ্ম জয়পাৰ কিন্তু তৰ্ক কৰি শান্ত সত্যবাদী ৰাজু সময় পালে আহিব শৰীৰৰ তোমাৰ জয় ৰাজা হৰিচন্দ্ৰ জয় ৰাজা হৰিচন্দ্ৰ জয় ৰাজা হৰিচন্দ্ৰ দেবা পায়া অজয় নারী পতি মহানার দেহে অজয় চাতা পরিবার পাবতি মহান অজয় চাতা পরিবার পাবতি রাগ কইলাম কাল ফরমান